নমস্কাৰ স্বাগতম ইয়া হৈছে দ্ৰুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল বিশ্বকাপত অব্যাহত ভাৰতৰ জয়ৰ ধাৰা ভাৰতৰ হাতত 7 উইকেটত পৰাস্ত বাংলাদেশ 41.3 অভাৰতে বিজয় লক্ষ্যত উপনীত ভাৰত কোহলিৰ 103 ৰাণৰ দৰ্শনীয় ইনিংছ 97 বলত 103 ৰাণৰ ইনিংছ কোহলি হাত দাঙিলে আৰু এজন চৰকাৰী বিষয়াই সামগ্ৰী ফুড ক্ৰাফ্ট প্ৰতিষ্ঠানৰ অধ্যক্ষ জলেন বৈশ্যকাটক 2000 ঘোষ দিয়াৰ সময়তে হাতেলতে আটক জলেন বৈশ্যক তৃতীয় অধ্যক্ষজনক সামগ্ৰী লোক নিৰ্মাণ বিভাগৰ আইবি চেৰা গোলাঘাটৰ ট্ৰিপল মাৰ্ডাৰৰ ঘটনাৰ চাৰ্জশ্বীট দাখিল ঘটনাৰ 87 দিনৰ অন্তত দাখিল 24 পৃষ্ঠাৰ চাৰ্জশ্বীট গোলাঘাট মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত আৰক্ষীয়ে দাখিল কৰে এই অভিযুক্তমা হত্যাকাণ্ড সন্দৰ্ভত 48 জনৰ সাক্ষ্য গ্ৰহণ কৰিছিল আৰক্ষীয়ে ঐতিহ্যমণ্ডিত বি বৰুৱা কলেজলৈ নেশ্যনেল এছেছমেণ্ট এণ্ড একুইটিয়েশ্যন কাউন্সিল চমুকৈ নাকৰ স্বীকৃতি নাকৰ এ ডাবল প্লাছ গ্ৰেড লাভ কৰিছে কলেজখনে নাকৰ এ ডাবল প্লাছ গ্ৰেড পোৱা উত্তৰ পূবৰ প্ৰথমখন শিক্ষানুষ্ঠান বি বৰুৱা কলেজ মহানগৰীত নিৰ্মাণ হ'ব আৰু এখন উড়ন সেতু পাণ্ডুৰ পৰা কামাখ্যালৈ ব্ৰহ্মপুত্ৰৰ মাজেৰে হ'ব এই উড়ন সেতু জোৰোদৰ শ্ৰদ্ধাঞ্জলি উড়ন সেতু মুকলি কৰি ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৱাহাটী বিমানবন্দৰৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়লৈকে নিৰ্মাণ হ'ব 6-লেনযুক্ত পথ লাভ জেহাদ আৰু ধৰ্মান্তৰকৰণক লৈ ছত্তীশগড়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য লাভ জেহাদ আৰু ধৰ্মান্তৰকৰণে অসমত হিন্দু প্ৰায় খতম কৰিলে বুলি মন্তব্য ছত্তীশগড়ৰ হিন্দু নাগৰিকক সতৰ্ক হৈ থাকিবলৈ আহ্বান মুখ্যমন্ত্ৰী ইজৰাইলৰ পৰাই সন্ত্ৰাসবাদীক কঠোৰ হাতেৰে দমনৰ সকিয়নি আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ ইজৰাইল অকলশৰীয়া নহয় বুলি মন্তব্য জো বাইডেনৰ যুদ্ধবিধ্বস্ত গাজালৈ 100 মিলিয়ন ডলাৰ আৰ্থিক সাহায্য ঘোষণা আমেৰিকাৰ যুদ্ধৰ মাজতে ইজৰাইলত উপস্থিত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন হামাছ আৰু হামাছক সমৰ্থন কৰা সকলো পক্ষকে কঠোৰ সকিয়নি জো বাইডেনৰ তেল আভিভত উপস্থিত হৈ ক'লে ইজৰাইল অকলশৰীয়া নহয় যিদিনালৈকে আমেৰিকা থাকিব সেইদিনালৈকে সদায় ইজৰাইলৰ কাষত থাকিব 13 দিনীয়া অব্যাহত ইজৰাইল আৰু হামাছৰ মাজত ভয়ংকৰ যুদ্ধ গাজা ষ্ট্ৰীপত ইজৰাইলৰ বায়ুসেনাৰ লগতে নৌসেনাই আক্ৰমণ অব্যাহত ৰাখিছে গাজাত আক্ৰমণৰ লগতে লেবানন আৰু ছিৰিয়াৰ সৈতেও যুদ্ধত লিপ্ত হৈছে ইজৰাইল ছিৰিয়াত ইজৰাইল ডিফেন্স ফৰ্চৰ হেজবুল্লাহ সন্ত্ৰাসবাদীৰ সামৰিক ঘাটিত আক্ৰমণ বুধবাৰে নিশা লেবাননতো ইজৰাইলৰ সেনাই আক্ৰমণ কৰে লেবাননৰ মেৰুন অল ৰাছ চহৰত আক্ৰমণ কৰে ইজৰাইলে প্ৰচণ্ড আক্ৰমণ অব্যাহত ৰাখিছে ইজৰাইলী সেনাই ইপিনে গাজাৰ আল আহলি আৰব বেপটিষ্ট হস্পিটেলৰ বিস্ফোৰণত ইজৰাইল জড়িত নাই বুলি স্পষ্ট কৰিছে আমেৰিকাই মাৰ্কিন চোৰাংচোৱাৰ প্ৰতিবেদনৰ ভিত্তিতে আমেৰিকাৰ এই ঘোষণা গাজাত গ্ৰাউণ্ড অপাৰেচন কৰি হামাছক উৎখাত কৰিবলৈ এবছৰ সময় লাগিব ইজৰাইলৰ সৈতে গ্ৰাউণ্ড অপাৰেচন কৰাৰ কোনো ইংগিত দিয়া নাই আমেৰিকাই 13 দিনীয়া অব্যাহত ইজৰাইল হামাছৰ যুদ্ধ গাজাত অহৰহ আক্ৰমণ ইজৰাইলৰ বায়ুসেনাৰ লেবানন ছিৰিয়াৰ সৈতেও যুদ্ধত লিপ্ত হ'বলগীয়া হৈছে ইজৰাইল পেলেষ্টাইনৰ সমৰ্থনত আমেৰিকাৰ কেপিটেল বিল্ডিঙত তীব্ৰ প্ৰতিবাদ একাংশ পেলেষ্টাইনী সমৰ্থকে সাব্যস্ত কৰে প্ৰতিবাদ ইজৰাইলক যুদ্ধবিৰতি কৰাৰ আহ্বান প্ৰতিবাদকাৰীসকলৰ প্ৰতিবাদকাৰীক বাধা আৰক্ষীয়ে গাজাৰ হস্পিটেল আক্ৰমণত ইজৰাইলক ক্লিন চিট আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ অন্য শক্তিয়ে গাজাৰ আল আহলি আৰব বেপটিষ্ট হস্পিটেলত ৰকেট আক্ৰমণ কৰাৰ দাবী অৱশেষত মুকলি হ'ল জোৰোদৰ শ্ৰদ্ধাঞ্জলি উড়ন সেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে উড়ন সেতুখন উদ্বোধনৰ পূৰ্বে আটকধুনীয়াকৈ সজাই পৰাই তোলা হ'ল নৱনিৰ্মিত উড়ন সেতুখন মুখ্যমন্ত্ৰীক চাবলৈ বহুলোকে তাত ভিৰ কৰে উড়ন সেতুখন চাবলৈ বহুলোকে ভিৰ কৰে সেতুখনৰ কাষত আৰু খুঁটাত বিভিন্ন চিত্ৰ অংকন কৰি সজাই পৰাই তুলিলে শ্ৰদ্ধাঞ্জলি সেতু 19 মাহৰ ভিতৰতে সম্পূৰ্ণ কৰা হ'ল জোৰোদৰ এই উড়ন সেতুখন পূৰ্বে নিৰ্ধাৰিত সময়তকৈ 11 মাহ পূৰ্বে সম্পূৰ্ণ হ'ল সেতুখন লাভ জেহাদত অসমৰ হিন্দু প্ৰায় খতম হৈ গ'ল ছত্তীশগড়ত এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লাভ জেহাদ আৰু ধৰ্মান্তৰকৰণে অসমৰ হিন্দু শেষ কৰি পেলালে বুলি পুনৰ দোহাৰিলে মুখ্যমন্ত্ৰীয়ে গুৱাহাটীৰ পৰা 2খন ৰে'লৰ সেৱা মুকলি ৰেলৱে ষ্টেচনত মুখ্যমন্ত্ৰী শৰ্মা গুৱাহাটী দোলাবচেৰা আৰু আগৰতলা ছাবৰুম এক্সপ্ৰেছ মুকলি ত্ৰিপুৰাত দুৰ্গা পূজাৰ মণ্ডপত অগ্নিকাণ্ড অভয়ানগৰত জ্বলি ভস্মীভূত হ'ল পূজা মণ্ডপৰ লগতে দেৱীৰ প্ৰতিমা ব্লাড চান ক্লাবে আয়োজন কৰা দুৰ্গা পূজাত সংঘটিত হ'ল এই অঘটন শক্তি বিভাগৰ গাফিলতিৰ বাবে শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ অভিযোগ পূজা কমিটিৰ ইপিনে ঘটনাস্থলীত পলমকৈ অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হোৱাৰ অভিযোগ গহপুৰ ত্ৰিপুৰাৰ মা কল্যাণী দেৱালয়ত দুৰ্গোৎসৱৰ আয়োজন কৰা হ'ল ভক্তক আদৰিবলৈ সাজু কল্যাণী দেৱালয় পৰিচালনা সমিতি কাইলৈ ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰা হ'ব দেৱী দুৰ্গা কাইলৈ কাত্যায়নীৰ ৰূপত কৰা হ'ব দেৱী দুৰ্গাৰ আৰাধনা দুৰ্গদিনাখিনি দেৱী দুৰ্গা পূজালৈ বিশেষ মাত্ৰ কেইটামান ঘণ্টা ৰাজ্যজুৰি শাৰদীয় দুৰ্গোৎসৱক লৈ ব্যাপক প্ৰস্তুতি
আগন্তুক বিধানসভা নির্বাচনক লৈ তৎপর প্রতিটো রাজনৈতিক দল ইতিমধ্যে মিজোরাম নির্বাচনের বাবে 23 গৰাকী প্রার্থীয়ে প্রার্থিত্ব দাখিল করেছে। রাজ্যজুড়ি এতিয়া শারদীয় দুর্গাপূজার ব্যাপক আনন্দ। বঙ্গাইগাঁওর মিশন রোড পূজা সমিতিয়ে এবার মিয়ানমারের এক বৌদ্ধ মন্দিরের আর্হিত নির্মাণ করেছে মন্দ। পূজার পূর্বে কেন্দ্রীয় কর্মচারীক সুখবর দিলে মোদী সরকারে। কেন্দ্রীয় কর্মচারী 4% ডিএ বৃদ্ধির অনুমোদন কেন্দ্রীয় কেবিনেটর। বগাইগাঁওর মানিকপুর খণ্ড উন্নয়ন বিষয়া মঞ্জুশ্রী ঘোষক নিলম্বন। প্রধানমন্ত্রী আবাস যোজনা আঁচনির গৃহ নির্মাণের ক্ষেত্রে ব্যাপক অনিয়মের অভিযোগ। বাইহাটা চারিআলির এখন ঐতিহ্যমণ্ডিত পূজাস্থলী জাকজমকতাবিহীন পিঙ্গলেশ্বর অর্ধনারীশ্বর দেওয়ালয় আহোম রাজত্বকালের তাত পূজা চলি আছে। ব্যতিক্রমী রূপত মণ্ডপ নির্মাণ করেছে ঢেকিয়াজুলির নবরত্ন ক্লাব দুর্গাপূজা সমিতিয়ে। রাজস্থানী কাঠপুতলা আর্হিরে মণ্ডপের মূল প্রবেশদ্বার নির্মাণ করার ব্যতিক্রম হয়েছে দেবী দুর্গার মূর্তি। আমিনগাঁওত ব্যতিক্রমী পূজার আয়োজন। দেবী দুর্গার প্রতিমার পরিবর্তে ভারত মাতার প্রতিমা সাজু করে পূজার প্রস্তুতি চলাইছে এজন লোকে। নলবাৰীৰ এসময়ত নৰবলি দিয়া এখন দুৰ্গাপূজা। 523 বছৰীয়া ৰজাদিনীয়া বৰ্ণৰ্তী দুৰ্গাপূজাৰ প্ৰস্তুতি। মৃন্ময় মূৰ্তিৰ পৰিৱৰ্তে নবিধ উদ্ভিদক নপত্ৰিকাৰ ৰূপত কৰা হয় পূজা। প্ৰায় 15 শতিকাত স্থাপন হোৱা বৰ্ণৰ্তী দুৰ্গাপূজাই এইবাৰ 523 বছৰত ভৰি দিলে। কিংবদন্তী অনুসৰি বৰ্ণৰ্তী দুৰ্গাপূজাত এসময়ত নৰবলি দিছিল। উৎফুল্লিত তিতাবৰৰ শ্ৰী শ্ৰী কমলাবাৰী সত্ৰৰ এজাক কেৱলীয়া ভকত। সত্ৰৰ একাংশ কণকণ ভকতে বিশ্ৰামতি প্ৰদান কৰিলে মুখ্যমন্ত্ৰীয়ে চাইকেল। ফায়াৰ অন এজৰ বাবে ৰজত কমল বঁটা। ডিমৰীয়াৰ প্ৰণৱ জ্যোতিৰে দেখালৈ তিৱা ভাষাৰ ছবি ফায়াৰ এণ্ড এজৰ বাবে এই বঁটা তেওঁ। কাইলৈ ষষ্ঠী বেদীত প্ৰতিষ্ঠা হ'ব দেৱী। কাইলৈ কাত্যায়নীৰ ৰূপত কৰা হ'ব দেৱী দুৰ্গাৰ আৰাধনা। সকলোতে আনন্দ উৎসৱ। নিউ বঙাইগাঁওৰ ৱেষ্ট কলনীৰ সাৰ্বজনীন দুৰ্গাপূজা সমিতিৰো বিশেষ আয়োজন। তামিলনাডুৰ প্ৰসিদ্ধ আদিযোগী শিৱ মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰিছে মণ্ডপ। ৰাজ্যত হাতী মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিছে। বন্যহস্তীৰ বাসস্থানৰ অভাৱত হাতীয়ে চৰাঞ্চললৈ ওলাই আহিবলগীয়া হৈছে, যাৰ ফলত হাতী মানুহৰ সংঘাত বাঢ়িছে। কৰিমগঞ্জ চহৰত চাঞ্চল্যকৰ ঘটনা। সপ্তম শ্ৰেণীৰ স্কুল ছাত্ৰক অপহৰণৰ অপচেষ্টা। অপহৰণকাৰী কবলৰ পৰা পলাই সাৰিল সৌৰভ দেৱ নামৰ এগৰাকী ছাত্ৰ। মৰাণৰ টিংখাঙত নিশা দুটাকৈ অগ্নিকাণ্ড। 3 নম্বৰ গেৰেকনীৰ মন্তু কৌৰ নামৰ লোকজনৰ ঘৰত অগ্নিকাণ্ড। বৃহস্পতিবাৰে ইজৰাইললৈ যাব ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাক। ইতিমধ্যে ঋষি সুনাক আহি উপস্থিত হৈছে। আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ ইজৰাইল ভ্ৰমণৰ এদিন পাছতে ঋষি সুনাক আহিছে ইজৰাইললৈ। মহানগৰীৰ খানাৰ পৰা ড্ৰাগছ জব্দ। মহিলা পুৰুষসহ 4 ট্ৰাক্স পেডলাৰক গ্ৰেপ্তাৰ আৰক্ষীৰ। বাইকৰ ইঞ্জিনিয়াৰে 4-চকীয়া বাহন সাজি চৰ্চাত নলবাৰীৰ যুৱক মিতুল হক তেওঁৰ নাম। আৰু পালচাৰ বাইকৰ ইঞ্জিনিয়াৰে সাজি উলিয়ালে 4-চকীয়া বাহন। সোণাৰীৰ বৰাহী চাহ বাগিচাত শ্ৰমিকৰ ধন আত্মসাতৰ অভিযোগ। বি চি এম এছৰ নেতাৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰিছে শ্ৰমিকে। ওড়িশাৰ ভুৱনেশ্বৰৰ ৰাজপথত উদ্ধাৰ। বাইহাটা চাৰিআলিৰ বুৰ্কা গাঁৱৰ এজন ব্যক্তি 10 বছৰ পূৰ্বে বুৰ্কা গাঁৱৰ পৰা নিখোজ হৈছিল সুৰেণ কলিতা নামৰ ব্যক্তিজন। 70 ফুট ওখ ৰাৱণ সাজি চৰ্চালৈ আহিছে উত্তৰ গুৱাহাটীৰ এখন পূজা মণ্ডপ। উত্তৰাঞ্চল মধ্যম খণ্ড দুৰ্গা পূজা কমিটিয়ে সাজি উলিয়াইছে 70 ফুট ওখ ৰাৱণ। মৰাণৰ এখনেই দুৰ্গাপূজা মণ্ডপে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে আৰু এই মণ্ডপখন উদ্বোধন কৰিব অসমৰ ৰাজ্যপালে। ৰাধাকৃষ্ণ মন্দিৰৰ সাৰ্বজনীন মন্দিৰৰ উপস্থাপক উদ্বোধন কৰিব ৰাজ্যপালে। শাৰদীয় দুৰ্গোৎসৱ উপলক্ষে পাহাৰীয়া জিলা ডিফুত বিশেষ আকৰ্ষণ চন্দ্ৰযান 3। নৱপ্ৰজন্মৰ মাজত সংস্কৃতি ৰক্ষাৰ লগতে বৈজ্ঞানিক মানসিকতা বৃদ্ধি কৰাৰ লক্ষ্যৰে এই প্ৰস্তুতি। হাজু কৈৱৰ্ত টোলাৰ এটা পৰিয়াললৈ নামি আহিছে অমানিশা। পত্নীক চিকিৎসা কৰি অৰ্থৰ অভাৱত দিক পিটিক হেৰুৱাইছে কৈৱৰ্ত টোলাৰ সৰ্বানন্দ দাস নামৰ এজন লোকে। হোজাইত শুই থকা মহিলাৰ ডিঙিৰ পৰা কাঢ়ি নিলে চেইন। পূব ধনীৰাম পথাৰত সংঘটিত হৈছে এই ঘটনা। অতনু দেৱনাথ নামৰ লোকজনৰ ঘৰত চোৰে লুটপাত চলায়। আৰু দুটা সংবাদত এইখিনি সময় হৈছে বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। কোনো পক্ষই আচলতে আত্মসমৰ্পণ বা বুজাবুজিৰ এটা পৰ্যায়লৈ আহিব খোজা নাই। শেহতীয়াকৈ যিটো তথ্য আহি পৰিছে যে পেলেষ্টাইন যিটো বাহিনী, পেলেষ্টাইনৰ গাজাৰ যিটো হামাছ বাহিনী, তেওঁলোক আচলতে এটা প্ৰচণ্ড প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ইজৰাইলৰ পৰা। শেহতীয়া তথ্যমতে যে ইজৰাইলৰ
ডিফেন্স ফোর্সে হামাসৰ প্ৰধান কাৰ্যালয়ত আক্ৰমণ কৰিছে, প্ৰধান কাৰ্যালয় উৰাই দিছে। ইজৰাইল এয়াৰ ফোর্সে কিছু সময়ৰ পূৰ্বে হামাসৰ প্ৰধান কাৰ্যালয় যেটো হেডকোৱাৰ্টাৰ বুলি কোৱা হয় সেই হেডকোৱাৰ্টাৰক এয়াৰ ফোর্সে বোমা দি নিক্ষেপ কৰি বোমা নিক্ষেপ কৰি বিস্ফোৰণ ঘটাই ধ্বংস কৰিছে বুলি তথ্য আহিছে। যিটো ঘটনাই আচলতে হামাসক এতিয়া অতি দিশহাৰা কৰি তুলিছে আৰু হামাসৰ বহু লিডাৰ, বহু সন্ত্ৰাসবাদী, তেওঁলোকৰ বহু যোদ্ধা তাত নিহত হোৱাৰ তথ্য আহিছে। যদিও এই মুহূৰ্তলৈকে আনুষ্ঠানিকভাৱে ইজৰাইল ডিফেন্স ফোর্সে কোনো কথা ঘোষণা কৰা হোৱা নাই বা হামাসৰ ফালৰ পৰা এই সন্দৰ্ভত কোনো কোৱা হোৱা নাই, কিন্তু বিভিন্ন এজেঞ্চিৰ পৰা খবৰ আহিছে যে ইজৰাইল ডিফেন্স ফোর্সৰ যিটো বায়ুসেনা বাহিনী এয়াৰ ফোর্সে সেই হামাসৰ মুখ্য কাৰ্যালয়ত বোমাৰে উৰাই দিছে আৰু সেই বোমা বিস্ফোৰণৰ পিছত আচলতে গোটেই এলেকাটোত এতিয়া ধোঁৱা আৰু জুইৰ সূত্ৰপাত ঘটিছে, পৰিস্থিতিটো জটিল হৈ পৰিছে। আমি আগতেই কৈছোঁ যে যোৱা দুদিনৰ পূৰ্বেই ইজৰাইলৰ ডিফেন্স ফোর্সে হামাসৰ বিৰুদ্ধে স্থলপথেৰে বা স্থল অভিযান আৰম্ভ কৰা বুলি ঘোষণা কৰিছিল। ইয়াৰ আগলৈকে তেওঁলোকে মিছাইল আক্ৰমণ কৰিছিল বা বিভিন্ন ধৰণৰ বোমা নিক্ষেপ কৰিছিল, কিন্তু এতিয়া স্থলসেনা তেওঁলোকে সেই আক্ৰমণ অব্যাহত ৰাখিছে আৰু সেই আক্ৰমণৰ পূৰ্বেই গাজাৰ যিটো উত্তৰ প্ৰান্তত থকা যিসকল বাসিন্দা তেওঁলোকক পলাই যাবলৈ হামাসৰ লিডাৰসকলক যাতে সুৰক্ষা দি নাথাকে সেই লোকসকলক পলাই যাবৰ কাৰণে, বাসিন্দাসকলক পলাই যাবৰ কাৰণে ইজৰাইলৰ পৰা নিৰ্দেশ দিয়া হৈছিল। কিন্তু সেই নিৰ্দেশৰ পাছতেই কিছু সংখ্যক প্ৰায় 7-8 লাখ লোক উত্তৰ প্ৰান্তৰ পৰা দক্ষিণ প্ৰান্তলৈ ৰাওনা হৈছে, কিন্তু তাৰ পাছতেই ইজৰাইল বাহিনীয়ে এয়াৰ ষ্ট্ৰাইক কৰি হামাসৰ প্ৰধান কাৰ্যালয় উৰাই দিয়াটো আচলতে আজিৰ যুদ্ধখন তাৎপৰ্যপূৰ্ণ ঘটনা। আৰু ইতিমধ্যে আমি কৈ আহিছোঁ যে হামাসেও কিন্তু এতিয়া ঘোষণা কৰিছে যে তেওঁলোক থমকি নৰয়। হামাসৰ এজন কামাণ্ডাৰে কিছু সময় পূৰ্বে ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে, টিভিৰ জৰিয়তে ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে, যিটো হামাস নিয়ন্ত্ৰিত টিভি, তাৰ জৰিয়তে এটা ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে যে তেওঁলোকে ইজৰাইল বাহিনীৰ ওচৰত থমকি নৰয়, এই যুদ্ধ তেওঁলোকে কৰি যাব শেষ বিন্দু তেজ থকালৈকে। স্বাভাৱিকতেই যুদ্ধৰ এটা পৰিৱেশ অতি জটিল হৈ পৰিছে, দুয়োটা পক্ষই থমকি ৰ'ব বুলি আশা কৰা হৈছিল। বহুতে কৈছিল যে 2-3 ঘণ্টা ধৰি চিজফায়াৰ হ'ব, সাধাৰণ লোকসকল আঁতৰি যোৱাৰ সুবিধা প্ৰদান কৰিব দুয়োটা পক্ষই, কিন্তু সেই সম্ভাৱনা ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে নাকচ কৰিলে। নাকচ কৰাৰ পিছতে আচলতে যুদ্ধ এতিয়া ধাৰাবাহিকভাৱে অব্যাহত আছে। হামাসে যদি ইজৰাইলৰ এই আক্ৰমণ, যিটো প্ৰধান কাৰ্যালয় যিটো হেডকোৱাৰ্টাৰ বুলি হামাসৰ কোৱা হয়, সেই হেডকোৱাৰ্টাৰ বিস্ফোৰণ ঘটাই উৰাই দিয়াৰ পাছত হামাস কিন্তু থমকি ৰোৱা নাই। তেওঁলোকে বহুতে ভাবিছিল যে হামাস থমকি ৰ'ব, হামাসৰ বিৰুদ্ধে হামাসে হয়তো থমকি ৰৈ সন্ধিৰ প্ৰস্তাৱ আগবঢ়াব, যুদ্ধবিৰতিৰ কথা ঘোষণা কৰিব, কিন্তু হামাসৰ এজন কামাণ্ডাৰে, শীৰ্ষ পৰ্যায়ৰ কামাণ্ডাৰে এই ঘটনাৰ পিছতেই ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে যে হামাস থমকি নৰয়, হামাসে ইজৰাইল বাহিনীৰ বিৰুদ্ধে অধিক শক্তিশালীভাৱে যুদ্ধত অৱতীৰ্ণ হ'ব। কিন্তু একে সময়তে আৰু এটা তথ্য আহিছে, এই যে আমি আগতেও কৈছোঁ যে হামাসে যিটো অন্যতম ৰণকৌশল প্ৰস্তুত কৰি আছে যে সেইটো হ'ল তেওঁলোকৰ সুৰংগ পথ। যিটো 500 কিলোমিটাৰ দৈৰ্ঘ্যৰ যিটো টানেল হামাসে ব্যৱহাৰ কৰি আহিছে বা তেনেকুৱা ধৰণৰ এটা পৰিৱেশ তেওঁলোকে সৃষ্টি কৰি ৰাখিছে, হেডকোৱাৰ্টাৰত যদিও বিস্ফোৰণ ঘটাইছে ইজৰাইল বাহিনীয়ে, হামাসৰ হেডকোৱাৰ্টাৰত যদিও বিস্ফোৰণ ঘটাইছে, যে হেডকোৱাৰ্টাৰ তলত যিবিলাক টানেল আছে, হেডকোৱাৰ্টাৰৰ লগত যিবিলাক সংযোগী সুৰংগ আছে, যিবিলাক সুৰংগত তেওঁলোকে বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ মজুত ৰাখিছে, খাদ্য সামগ্ৰী মজুত ৰাখিছে, হয়তো হেডকোৱাৰ্টাৰ উপৰিভাগত থকা, ভূগৰ্ভৰ উপৰিভাগত থকা হয়তো হেডকোৱাৰ্টাৰৰ বিল্ডিং বা তেওঁলোকৰ যিবিলাক ঘৰ দুৱাৰ কোৱাৰ্টাৰ আছে সেইবিলাক হয়তো বিস্ফোৰণত ধ্বংস হৈছে, কিন্তু যিটো টানেল তাৰ হেডকোৱাৰ্টাৰৰ লগত সংযোগী যিবিলাক টানেল, সেই টানেল এতিয়াও সুৰক্ষিত অৱস্থাত আছে বা সেই টানেলবিলাকতেই হামাসৰ শীৰ্ষ নেতাসকল আত্মগোপন কৰি থকাৰ সম্ভাৱনা ব্যক্ত কৰিছে বিভিন্ন সূত্ৰই। অৰ্থাৎ হেডকোৱাৰ্টাৰটো যদিও ধ্বংস হৈছে, তাত হামাসৰ নেতা বা 200 সন্ত্ৰাসবাদী নিহত হৈছে নে নাই সেই ধৰণৰ কিন্তু তথ্য এই মুহূৰ্তলৈকে সদৰি কৰা নাই। অৰ্থাৎ হেডকোৱাৰ্টাৰটো তেওঁলোকে খালী কৰি হয়তো টানেলসমূহত আশ্ৰয় লৈ থাকিব পাৰে হামাসৰ 200 নেতা বা কেডাৰসকলে। গতিকে হয়তো ইজৰাইলে যদিও এই মুহূৰ্তত খুব সগৰ্বেৰে ঘোষণা কৰিছে যে হামাসৰ হেডকোৱাৰ্টাৰ উৰাই দিয়া হৈছে, ইয়াৰ পাছতেই কিন্তু হামাসৰ নেতাই, হামাসৰ এজন শীৰ্ষ কামাণ্ডাৰে ঘোষণা কৰিছে যে আমি আগতকৈ অধিক শক্তিশালীভাৱে যুদ্ধ কৰিম ইজৰাইলৰ বিৰুদ্ধে। এনেধৰণৰ এটা পৰিৱেশ আচলতে এতিয়া যুদ্ধক্ষেত্ৰখনৰ পৰা আহিছে। দুয়োখন ৰাষ্ট্ৰ, দুয়োখন দেশ আকুৰগোচ মনোভাৱ গ্ৰহণ কৰি থকাৰ বাবে আচলতে তাতে লাখ লাখ লোক গৃহহাৰা হৈছে, লাখ লাখ লোক পলাই যাব লগা হৈছে, হস্পিটেলসমূহত পানী নাই, বিদ্যুৎ সংযোগ নাই। গতিকে গোটেই পৰিৱেশটো এটা অৱৰ্ণনীয় পৰিৱেশ হৈছে, যিটো আচলতে বহু শোকাবহ ভিজুৱেল যদিও আমি লাভ কৰিছোঁ, কিন্তু বহু ভয়ংকৰ ঘটনা, ভয়ংকৰ তথ্য এতিয়াও পোহৰলৈ অহা নাই। কাৰণ যুদ্ধৰ বাতৰি, প্ৰতিটো কোণৰ বাতৰি, যুদ্ধৰ বাতৰি সংগ্ৰহ কৰাটো সম্ভৱ নহয়, কাৰণ তাত বহুত
ৰেষ্ট্ৰিকচন থাকে, বহুত বাধা নিষেধ থাকে, সংবাদ মাধ্যমৰ লোকসকলো পামৰ পাণৰ মমতা থাকে। গতিকে এনেকুৱা এটা পৰিৱেশত কিন্তু প্ৰকৃত ছবিখন, যুদ্ধক্ষেত্ৰৰ প্ৰকৃত ছবিখন এতিয়াও পোহৰলৈ অহা নাই। তাৰ মাজতে যিসকল যিবোৰ তথ্য আহিছে বা যিবোৰ ভিজুৱেল আহিছে তাৰ পৰাই ক'ব পাৰি যে আচলতে তাত কেনেকুৱা ধৰণৰ এটা পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে। ইফালে মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেন কাইলৈ ইজৰাইলত উপস্থিত হ'ব। গতিকে জো বাইডেনৰ উপস্থিতি, মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীৰ উপস্থিতিও কিন্তু বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হোঁ মে, শহৰ সে গাঁও তক সৰকো কা মহতাজ হোঁ মে, আ ৰহা হোঁ মে অসম কে সৰকো পৰ, কুমাৰ ইঞ্জিনিয়াৰিং কা নয়া তাজ হোঁ মে, কমিং সুন কুমাৰ ইঞ্জিনিয়াৰিং, উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। আপুনি চাই আছে দ্ৰুত সংবাদ। নিশা কলিয়াবৰত আৰক্ষীৰ চালত ছয় ডকাইত, কলিয়াবৰ আৰক্ষীৰ তহলদাৰী দলে নিশা কৰায়ত্ত কৰে। ডকাইত দলটোক এটা হস্তনিৰ্মিত পিষ্টল, দুখন দা আৰু বহু সামগ্ৰী জব্দ। ডকাইত দলটোৱে ব্যৱহাৰ কৰা এখন চাৰিচকীয়া বাহনো জব্দ। শিৱসাগৰ উচ্ছেদিত পৰিয়ালক পুনৰ সংস্থাপনৰ দাবীত প্ৰতিবাদ। বৃহস্পতিবাৰে সচলৰ ধৰ্ণাস্থলীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা উচ্ছেদিত ভূমিহীন পৰিয়ালসমূহক পুনৰ সংস্থাপন প্ৰদান নকৰাৰ অভিযোগ। শিৱসাগৰৰ চুকাফা মাল্টি স্পেচিয়েলিটি হস্পিটেলত কৰ্মচাৰীৰ ওপৰত নিৰ্যাতনৰ অভিযোগ। একাংশ অনা অসমীয়া বিষয়াই নিৰ্যাতন চলোৱাৰ অভিযোগ। সমান্তৰালভাৱে হস্পিটেলখনত পুঁজিৰ অপব্যৱহাৰৰ অভিযোগ উত্থাপন হৈ আহিছে। ত্ৰিপুৰাত স্থাপন হোৱা হাৰ্টলেণ্ড ত্ৰিপুৰা প্ৰকল্প মুকলি কৰিব কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী শ্ৰী ৰাজীৱ চন্দ্ৰশেখৰে। কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী কি মি প্ৰতিমা ভৌমিকো উপস্থিত থাকিব এই অনুষ্ঠানত। বঙাইগাঁও জিলাৰ অভয়পুৰীৰ টুলুঙিয়াত নিশা চোৰাং গৰুসহ বাহন জব্দ। নিশা অভিযানত দুখন চাৰিচকীয়া বাহনসহ চৈধ্যটা গৰু উদ্ধাৰ কৰে ৰাইজে। পিছত গৰুখিনি আৰক্ষীক চমজাই দিয়ে স্থানীয় ৰাইজে। বঙাইগাঁও জিলাৰ লেংটিচিঙা অভিমুখে নি আছিল গৰুখিনি। শক্তিপীঠ কামাখ্যাত চলি আছে নৱৰাত্ৰি। নৱৰাত্ৰি উপলক্ষে বহু ভক্তৰ আগমন ঘটিছে কামাখ্যা মন্দিৰলৈ। বিশেষকৈ নৱৰাত্ৰিৰ সময়ত মাৰ আৰাধনা, ধ্যান আৰু চণ্ডীপাঠ কৰা হয়। পঞ্চমী উপলক্ষে কামাখ্যা মন্দিৰত সম্পন্ন কৰা হয় পাঁচগৰাকী কুমাৰী পূজা। দক্ষিণ কামৰূপৰ গৰৈমাৰীত চলিছে জুৱা খেলৰ বৃহৎ চিণ্ডিকেট। একাংশ আৰক্ষী বিষয়াৰ ছত্ৰছায়াতে জুৱা খেলৰ চিণ্ডিকেট চলাৰ অভিযোগ। সৰুবৰ একাংশ পাণ আৰু চাহ দোকানতো জুৱা খেলৰ চিণ্ডিকেট চলি থকাৰ অভিযোগ। তেজপুৰত ড্ৰাগছসহ আটক হৈছে এটা সৰবৰাহকাৰী। জাকিৰ হুছেইন নামৰ যুৱকজনক আটক, ড্ৰাগছসহ আৰক্ষীৰ আটক 15টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ। উত্তৰ ত্ৰিপুৰাৰ ধৰ্মনগৰৰ পৰা আটক দুগৰাকী সন্দেহজনক মহিলাক। মহিলা দুগৰাকীৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে 21 পেকেট ড্ৰাগছ। ৰেলেৰে ত্ৰিপুৰাৰ পৰা বিহাৰলৈ সৰবৰাহ কৰিছিল এই ড্ৰাগছ। জননী সুৰক্ষাৰ নামত গৰ্ভৱতী মহিলাক নিৰ্যাতনৰ অভিযোগ। চিকিৎসাকৰ্মীৰ বিৰুদ্ধে আনিছে এই গুৰুতৰ অভিযোগ। নগাঁৱৰ কচুৱা মডেল হস্পিটেলত সংঘটিত হৈছে ঘটনা। দুই নম্বৰ কচুৱাৰ চাহিদ আহমেদ নামৰ লোকজনৰ গৰ্ভৱতী পত্নীক নিৰ্যাতনৰ অভিযোগ। কচুৱা মডেল হস্পিটেলত ভৰ্তি কৰোৱা মহিলাগৰাকীক নাৰ্ছে প্ৰসৱ কৰোৱাৰ অভিযোগ। শিৱসাগৰৰ যুৱতী ৱাছিফা আহমেদৰ সফলতা। 5,364 মিটাৰ উচ্চতাৰ এভাৰেষ্ট বেছ কেম্পত সফলতাৰে পদাৰ্পণ কৰিলে ৰংপুৰৰ জীয়ৰী ৱাছিফা আহমেদ। শাৰদীয় দুৰ্গা পূজাক লৈ এতিয়া ব্যাপক আনন্দমুখৰ পৰিৱেশ। সদোষ জাপৰিক সাৰ্বজনীন পূজাৰো প্ৰস্তুতি তুংগত। ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ। কাইলৈ অষ্টীয় বিধিত দেৱীক প্ৰতিষ্ঠা কৰা হ'ব। লখিমপুৰত চীনৰ পতাকা দাহ কৰি হিন্দু যুৱ ছাত্ৰ পৰিষদৰ উত্তাল প্ৰতিবাদ। পতাকাৰ লগতে দাহ কৰিলে চীনত নিৰ্মিত পুতলা। কোচবিহাৰত অনুষ্ঠিত হোৱা কাৰাটে চেম্পিয়নশ্বিপ 2023ত অসমৰ খেলুৱৈৰ সাফল্য। জেগ্ৰেডৰ ন খোলাৰ খেলুৱৈ চাণক্য সিদ্ধাৰ্থ শইকীয়াই লাভ কৰিলে সোণৰ পদক। মৰিগাঁও নগৰৰ গোহাঁই গাঁৱত দুই যুৱকে লুটি নিলে 5,40,000 টকা। বেংকৰ পৰা ধন উলিয়াই ঘৰলৈ আহি থকা অৱস্থাত এজন লোকৰ পৰা লুটি নিয়ে ধন কিনে। স্কুটিত অহা দুই যুৱকে প্ৰথমতে চি আৰ পি এফ জোৱানজনক চকুত স্প্ৰে মাৰি অচেতন কৰি লুটি নিয়ে ধন। চুটিত ঘৰলৈ অহা জোৱানজনে বেংকৰ পৰা গোহাঁই মাৰ্কেটৰ দিশে গৈ আছে। নলবাৰীৰ ধমধমা আঞ্চলিক সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজাৰ শতবাৰ্ষিকী মহোৎসৱ। বিহামপুৰৰ দুৰ্গা মন্দিৰ আৰু বিলবেশ্বৰ দেৱালয়ত আশীষ ল'লে মুখ্যমন্ত্ৰী। নলবাৰীত দুৰ্গা পূজাৰ অনুষ্ঠানত অংশ লৈ অসমবাসীৰ মংগল কামনা কৰিলে মুখ্যমন্ত্ৰীয়ে। শুকুৰবাৰে জিলা আয়ুক্তসকলৰ সৈতে ভাৰ্চুৱেল মিটিং কৰিব মুখ্যমন্ত্ৰী। কৰিমগঞ্জ চহৰৰ মাজমজিয়াত নিশা চুৰিৰ ঘটনা। একেলগে চাৰিখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানৰ চুৰৰ লুটপাত। ষ্টেচন ৰোডৰ এ অ' চি পইণ্টত সংঘটিত হয় চুৰিৰ ঘটনা। চাৰিখনকৈ দোকানৰ কেছ বক্সৰ পৰা নগদ ধনসহ সামগ্ৰী লুটি নিয়ে চুৰে। কংগ্ৰেছে লোকসভাত কোনো দলকেই এৰি নিদিয়ে আসন। লোকসভা নিৰ্বাচনত 14খন আসনতেই প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছে। এই কথা স্পষ্টকৈ ঘোষণা কৰিছিল অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই। অৱশ্যে পাছত নিজৰ কথা সলনি কৰিছিল। গুৱাহাটীৰ নিচামুক্তি কেন্দ্ৰত পুনৰ নিৰ্যাতন। ছ'চিয়েল মিডিয়াত এগৰাকী ছাত্ৰীৰ বিস্ফোৰণ। নিচামুক্তি কেন্দ্ৰতো চলি আহিছে শাৰীৰিক নিৰ্যাতন। চাপৰি গ্ৰুপৰ পিছ ৱেলনেছ ফাউণ্ডেশ্যনৰ বিৰুদ্ধে অভিযোগ।
মঙ্গলদৈৰ এগৰাকী স্কুলীয়া ছাত্ৰী আনিছে ভয়ংকৰ অভিযোগ ড্ৰাগছ আসক্ত হৈ ভৰ্তি হৈছিল নিচামুক্তি কেন্দ্ৰটোত গোপন অংগত নিমখ ঢালি দিয়াৰ অভিযোগ ছাত্ৰীগৰাকীৰ বিৰোধী বিধায়কৰ বাক স্বাধীনতা খৰ্ব কৰাৰ চেষ্টা ৰাজ্য চৰকাৰ ৰাজ্য চৰকাৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া বেন পাৰ্টিৰ তালে তালে নাছিলে বটদ্ৰুৱা সমষ্টিৰ কংগ্ৰেছ বিধায়িকা শিৱামণি বৰাই বেন পাৰ্টিৰ তালে তালে কঁকাল ঘূৰাই নাছিলে বিধায়িকাগৰাকীয়ে এমাহ নহওঁতেই ভাগি পৰিল ৰহা পৰিপূৰক চিকিৎসালয়ৰ নৱনিৰ্মিত লেবৰেটৰীৰ ভৱনৰ চিলিং কথম্পি ৰক্ষা পৰিল ৰোগী আৰু কৰ্মৰত চিকিৎসাকৰ্মী এইবাৰ পূজাত অসমতেই কেদাৰনাথ দৰ্শনৰ সুযোগ পাব ভক্তই শুকুলা বৰফেৰে আবৃত পাহাৰৰ মাজত কেদাৰনাথ ধাম চিলিকি উঠিল ডিব্ৰুগড়ত মালিপট্টিৰ দুৰ্গা পূজাৰ মণ্ডপত লখিমপুৰত চীনৰ পতাকা দাহ কৰি হিন্দু যুৱ ছাত্ৰ পৰিষদৰ উত্তাল প্ৰতিবাদ পতাকাৰ লগতে দাহ কৰিলে চীনত নিৰ্মিত পুতলা কৌশলেৰে চীনে দেশৰ অখণ্ডতাৰ প্ৰতি ভাবুকি সৃষ্টি কৰাৰ অভিযোগ ভূপেন বৰাৰ সৈতে অখিল গগৈৰ টেলিফোনিক বাৰ্তালাপ ভূপেন বৰাৰ বিধায়ক অখিল গগৈয়ে বিশেষভাৱে এই কথাটো আলোচনা কৰে যে তেওঁ সঁচাকৈ কৈছিল নেকি যে তেওঁলোকে কংগ্ৰেছে অকলে নিৰ্বাচন খেলিব কিন্তু অখিল গগৈ ভূপেন বৰাই কয় যে তেওঁ কোৱা নাছিল দুৰ্গা পূজা উপলক্ষে জাকিৰত থানাত নীতি নিৰ্দেশনাক লৈ সাধাৰণ সভা শান্তি আৰু শৃংখলাবদ্ধভাৱে পূজা অনুষ্ঠিত কৰাক লৈ আলোচনা ইফালে জাকিৰতৰ আটাইকেইখন পূজা সমিতিৰ মাজত পুৰস্কাৰ প্ৰদান কৰা হ'ব নাগৰিক কমিটিৰ দ্বাৰা বিশ্বনাথত মঙলবাৰে এনিশা সন্ত্ৰাসৰ সৃষ্টি কৰিলে এডাল প্ৰকাণ্ড অজগৰে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বালিপুখুৰীত উদ্ধাৰ হ'ল এই প্ৰকাণ্ড অজগৰডাল বৰপেটা জিলাৰ কালদিয়া নদীত গা ধুবলৈ গৈ সন্ধানহীন এটি শিশু জেচমিনা পাৰভিন নামৰ শিশুটি গা ধুবলৈ যোৱাৰ পিছতেই নৈত উটি যায় শাৰদীয় উৎসৱক লৈ ব্যস্ত মাজুলীৰ মুখা নিৰ্মাণ কৰা শিল্পী কলাকুশলীসকল শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ বাবে মুখা নিৰ্মাণত বিৰামহীনভাৱে ব্যস্ত মুখাশিল্পী শাৰদীয় দুৰ্গা পূজালৈ মাজত মাত্ৰ এটা দিন ধেমাজিতো পূজা কমিটিসমূহে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে যোৰহাটতো চলিছে শাৰদীয় দুৰ্গোৎসৱৰ আয়োজন পূজা মণ্ডপসমূহত শেষ স্পৰ্শ দিয়াত ব্যস্ত কাৰিকৰসকল মাত্ৰ কেইটামান ঘণ্টাহে বাকী আছে ষষ্ঠীৰ বেদীত দেৱী প্ৰতিষ্ঠা কৰিবলৈ ভূপেন বৰাক বৰপেটা বা ধুবুৰী লোকসভাত নিৰ্বাচন খেলাৰ পৰামৰ্শ ভৱেশ কলিতাৰ কংগ্ৰেছে যি নকৰিলেও বিজেপি মিত্ৰজোঁটে 11+ আসন পাব বাকী দুখন আসনতো বিজেপিয়ে চেষ্টা চলাব বুলি মন্তব্য ভৱেশ কলিতাৰ শক্তিপীঠ কামাখ্যাত চলি আছে নৱৰাত্ৰি নৱৰাত্ৰিৰ পঞ্চম দিনা বহু ভক্তৰ সমাগম ঘটিল কামাখ্যা মন্দিৰত তেজপুৰত ব্যৱসায়িক প্ৰতিষ্ঠানৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে আছো অসমীয়া ভাষাৰ পৰিৱৰ্তে বাঙালী ভাষা প্ৰয়োগ কৰাৰ অভিযোগ শিক্ষামন্ত্ৰী ৰনুজ পেগুক 10ৰ ভিতৰত 1 নম্বৰো দিব নোৱাৰি এই মন্তব্য আছুৰ উপদেষ্টা প্ৰকাশ চন্দ্ৰ দাসৰ মহানগৰীৰ নেটফি হাউচত MSME আছাম ক্ৰেডিট গাৰাণ্টি অংশীদাৰী সজাগতা সভাত উপস্থিত থাকে উদ্যোগ আৰু বাণিজ্যিক মন্ত্ৰী বিমল বৰা ঠিং আৰক্ষীৰ অভিযানত উদ্ধাৰ নকল টকা আৰু নিষিদ্ধ ড্ৰাগছ নিজ ঠিঙৰ পৰা উদ্ধাৰ কৰে নকল 200 টকীয়া নোট কাছাৰৰ উদ্ধাৰবন্দত দুৰ্গা পূজাৰ দুখন মণ্ডপে আকৰ্ষিত কৰিছে দৰ্শনাৰ্থীক কালিবাৰী ৰোড সাৰ্বজনীন দুৰ্গা পূজা সমিতিৰ 1,00,000 টকা ব্যয়েৰে পূজাৰ আয়োজন লগতে হস্পিটেল ৰোডৰ পূজা কমিটিও আকৰ্ষিত কৰিছে দুৰ্গা পূজাৰ প্ৰাক্ষণত প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছিল টিংখাঙৰ এগৰাকী 13 বছৰীয়া ছাত্ৰ আৰু তেওঁ নিজ হাতেৰে প্ৰতিমা নিৰ্মাণ কৰা দেখা গৈছে অসমত ধোৱাচাঙত বিৰোধী মিত্ৰজোঁট লোকসভা নিৰ্বাচনত ৰাজ্যত 14খন আসনতেই প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছে বুলি কোৱাৰ পাছতেই কংগ্ৰেছৰ সমালোচনা ভূপেন বৰাৰ মন্তব্যক লৈ অখিল গগৈৰ প্ৰতিক্ৰিয়া ভূপেন বৰাই 14টা সমষ্টিতে কংগ্ৰেছৰ প্ৰাৰ্থী দিম বুলি কোৱা নাই কাইলৈ ষষ্ঠীবেদীত যিহেতু দেৱী দুৰ্গা প্ৰতিষ্ঠিত হ'ব সেয়েহে সকলোফালে কেৱল আনন্দমুখৰ পৰিৱেশ গাজাত সাধাৰণ নাগৰিকৰ বাবে সাহায্য প্ৰদানত সন্মতি বিচাৰিলে বাইডেনে আমেৰিকাৰ প্ৰস্তাৱক সঁহাৰি ইজৰাইলৰ সংসদৰ ইজৰাইলবাসীৰ লগতে আৰৱ মুছলিম খ্ৰীষ্টান ইহুদীসকলেও লোককেই সন্ত্ৰাসবাদৰ বিৰুদ্ধে থিয় দিবলৈ আহ্বান জনায় জো বাইডেন লখিমপুৰত এখন দুৰ্গা পূজা মণ্ডপে আকৰ্ষণ কৰিছে সকলোকে দেৱী দুৰ্গাৰ প্ৰতিমাৰ কাষতে আছে দেশৰ স্বাধীনতা সংগ্ৰামীসকলৰ প্ৰতিশ্ৰুতি আৰু এয়া আছিল আজিৰ দ্ৰুত সংবাদ নমস্কাৰ